নমস্কাৰ বন্ধু বান্ধৱীসকল আজি থাৰ্মেলটো চাই নিশ্চয় ধৰিব পাৰিছে মই কোনবিধ আচাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ হয় আদা নহৰু আচাৰ এই আচাৰখিনি বনাবৰ বাবে মই ডাঙৰ চাইজৰ আদা দুটুকুৰা লৈছিলোঁ সৰু সৰুকৈ কাটি লৈছোঁ এটা নহৰু বাকলিবোৰ গুচাই মই সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ এতিয়া মই ইয়াতে দিছোঁ এচামুচ নিমখ এচামুচ হালধি পাউদাৰ আৰু চামুচখনেৰে চাৰিওফালে মিলাই দিছোঁ হালধি নিমখখিনি এনেদৰে মিলাই মই থালখনত পাতলকৈ মেলি দুটামান ৰ'দত ভালদৰে শুকুৱাই ল'ম ৰ'দত দুটা ৰ'দত ভালদৰে শুকুৱাবছত এনেধৰণৰ হৈ পৰিছে এতিয়া আচাৰ বনাবৰ বাবে মই গেছত এখন কেৰাহী পাতি লৈছোঁ কেৰাহীখন গৰম হোৱাৰ পাছত ইয়াতে মই চাহৰ কাপেৰে আধা কাপ মিঠাতেল দিছোঁ মিঠাতেলখিনি ভালদৰে গৰম হ'বৰ বাবে দিছোঁ আৰু গেছটো মই একেবাৰে কমাই ৰাখিছোঁ এতিয়া মই ইয়াতে দিছোঁ এচামুচ পাঁচফোৰণ দিছোঁ এ আধা চামুচ হালধি এচামুচ নিমখ দিছোঁ কাশ্মীৰ মিক্স পাউদাৰ এচামুচ দিছোঁ সৰিয়হ পাউদাৰ দিছোঁ ডাঙৰ চামুচেৰে তিনি চামুচ সৰিয়হ পাউদাৰখিনি দি মই চাৰিওফালে হেতাখনেৰে মিলাই দিছোঁ এতিয়া দিছোঁ শুকুৱাই ৰখা আদা নহৰুখিনি আদা নহৰুখিনি দি ভালদৰে লৰাই দিছোঁ এনেদৰে অলপ সময় ভাজি লৈছোঁ মছলাখিনিৰ সৈতে আদা নহৰুখিনি অলপ সময় ভজাৰ পাছত মই ইয়াতে তিনি চামুচমান জোখত নেমু ৰস দিছোঁ আৰু শেষত দিছোঁ শুকান জলকীয়া গুড়ি ঘৰতে বনোৱা হয় শুকান জলকীয়া গুড়ি দুচামুচমান দিছোঁ আৰু এতিয়া এইখিনি আমাৰ হৈ গৈছে আচাৰখিনি ঠাণ্ডা হ'বৰ বাবে মই এটা বাতিত কাঢ়ি লৈছোঁ সেয়া চাওক ঠাণ্ডা হোৱাৰ পিছত মই বৈয়ামত ভালদৰে ভৰাই ৰাখিম সেই আচাৰটো খাবলৈ ভাল হয় আৰু বিশেষকৈ পানীলগা কাহ হৈ থাকিলে আপোনালোকে এইটো আচাৰ বনাই খাবচোন খুবেই ভাল হয় এইটো এতিয়া মই বৈয়ামত ভৰাই ৰাখিছোঁ এনেদৰে ভৰাই বহুত দিনলৈ খাবও পাৰি আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ